নমস্কাৰ মোৰ নাম ডক্টৰ নিহাৰায়ণ পাটোৱাৰী মই ENT বিভাগৰ ডক্টৰ সানভেলি হস্পিটেলৰ এতিয়া আমি চাওঁ আহক যে নাকৰ তেজ ওলোৱা কাৰণসমূহ কি কি হ'ব পাৰে সৰু সৰু যিবিলাক আমাৰ ল'ৰা ছোৱালীবিলাক আছে সঘনাই নাকটো এনেকৈ খুচৰি থাকে প্ৰায় প্ৰায় চৰ্দি লাগি থাকে কাৰণ 10-12 বছৰলৈকে প্ৰায় টনচিল চৰ্দি এইবিলাক প্ৰব্লেম থাকে বাচ্চাবিলাকৰ তো সেইবিলাকৰ কাৰণে নাকৰ পৰা তেজ ওলাব পাৰে কেতিয়াবা নাকত আমি সৰু বাচ্চাবিলাকে ৰবৰ বা মটৰ মাহ এইবিলাক সোমাই দিব পাৰে তো তেতিয়া আমি কি হওঁ তেতিয়াও নাকৰ পৰা তেজ ওলাব পাৰে কিন্তু নাকৰ পৰা বেয়া গোন্ধ এটা ওলাব যদি নাকৰ পৰা বেয়া গোন্ধ ওলাই পেলাই তেজ ওলাইছে তেতিয়া আমি ভাবিব লাগিব যে ভিতৰত কিবা এটা বস্তু সোমাই থৈ দিয়া আছে তেতিয়াহ'লে সেইটো আমি ডক্টৰৰ ওচৰত নিশ্চয় যাব লাগিব আৰু সেইটো অতি সোনকালে আমি উলিয়াব লাগিব ডাঙৰ মানুহ তেজ ওলাব পাৰে ধৰক 40ৰ পিছত বয়স মানুহবিলাকৰ ব্লাডত যিটো আমাৰ ঘোট মৰা শক্তিটো অলপ কমি যায় কমি যোৱাৰ লগে লগে আমাৰ কি হয় তেতিয়াহ'লে আমাৰ যেতিয়াই ব্লিডিং হ'ব পাৰে খুন্দা খাই পেলাই হওক বা বেলেগ বেলেগ কাৰণতে হওক তেতিয়াহ'লে ব্লাডটো বন্ধ নহ'ব প্লাছ কেতিয়াবা প্ৰেছাৰটো বেছি থাকিব পাৰে ডাঙৰ বয়সৰ মানুহবিলাকৰ তো ব্লাডৰ যদি প্ৰেছাৰটো বেছি থাকে এই পটককৈ বন্ধ নহয় আৰু প্লাছ যিবিলাক আমাৰ কিছুমানে প্ৰেছাৰ দৰৱ খাই থাকিব পাৰে বা কিছুমানে ইকোস্পিন জাতীয় হাৰ্টৰ কাৰণে কিছুমান ঔষধ খাব পাৰে ৱাৰফাৰিন বা কিবা এনেকুৱা কিছুমান ধৰণৰ টেবলেট আছে যিবিলাকে আমাৰ হাৰ্টৰ কাৰণে দিয়া যায় যেন ব্লাডটো গোট নামাৰে আৰু এইবিলাক খাই থাকিলে আমি যদি নাকৰ ব্লিডিং হয় তেতিয়াহ'লে ডক্টৰৰ ওচৰত যাব লাগে আৰু নহ'লে অতি সোনকালে এই টেবলেটসমূহ বন্ধ কৰি দিব লাগে তাৰপিছলৈ আহোঁ এতিয়া আমি এটা ইম্পৰ্টেণ্ট বস্তু হৈছে প্ৰেগনেঞ্চি প্ৰেগনেঞ্চিত কেতিয়াবা নাকৰ পৰা তেজ ওলায় কাৰণ প্ৰেগনেঞ্চিত গোটেই গাত চাৰ্কুলেশ্যনটো আমাৰ বাঢ়ি যায় ব্লাডৰ চাৰ্কুলেশ্যন বঢ়াৰ লগে লগে ব্লাডৰ প্ৰেচাৰটো নাকত বাঢ়ি যোৱাৰ লগে লগে কেতিয়াবা অট'মেটিকেলি একো কাৰণ নোহোৱাকৈ নাকৰ পৰা তেজ ওলাব লাগে তো এইটোতো আমি ভয় নকৰাকৈ মই যিখিনি কাৰণ কৈছোঁ যে তেনেকৈ আমি ব্লিডিংটো ষ্টপ কৰিব পাৰোঁ যদি মাউণ্টেইনত গৈছোঁ কেতিয়াবা আমি দেখা পাওঁ যে নাকৰ পৰা কথা নোহোৱাকৈ আমি তেজ ওলাইছে কাৰণ তাতে আমাৰ যিটো হিউমিডিটি বুলি কওঁ আমি বতাহত জলীয় বাষ্পটো কম থাকে আৰু সেইকাৰণে খুব ড্ৰাই হয় এয়াৰটো ড্ৰাই এয়াৰ হোৱাৰ লগে লগে আমাৰ তেতিয়া নাকৰ যিমান কোমল মাংসপেশী আছে সেইবিলাক ফাটিব আৰম্ভ কৰে শুকাই যায় ক্ৰাষ্ট জমা হয় আৰু ক্ৰাষ্টটো এৰাব খোজোতে আমাৰ যিটো আমি এৱা বুলি কওঁ নাকৰ পৰা এৰাই দিলে সেইটোৰ পৰা তেজ ওলাব পাৰে তো এইবিলাকৰ কাৰণে কি কৰিব লাগে আমি কিছুমান আমাৰ অভাৰ দা কাউণ্টাৰ আৰু ফাৰ্মাচীবিলাকত চেলাইন জাতীয় দৰৱ পাওঁ তো সেই চেলাইন দৰৱবিলাক আমি নাকত দিলে নাকটো আমাৰ ময়েষ্ট হৈ থাকিব বা নহ'লে আমি ষ্টিম ল'ব পাৰোঁ গৰম পানীত অলপ ভাপ লৈ পেলাই ৰুমটোত লৈ পেলাই বা নাকত আমি ল'ব পাৰোঁ সেইটো এটা কথা বা কিছুমান মানুহে আমি দেখা পাওঁ যে কিছুমান বেমাৰ থাকিব পাৰে লিভাৰৰ বেমাৰ থাকিব পাৰে য'ত আমাৰ ব্লাডটো ক্লট নহ'ব পাৰে কিছুমানে স্মকিং কৰিব পাৰে সেইবিলাক থাকিব পাৰে তো তাৰপিছত আৰু কিছুমান কথা ভাবিছে যে নাকত কিছুমান আমাৰ ইফেক্ট থাকিব পাৰে যে জন্মগতভাৱে তেতিয়া কিন্তু প্ৰায় সঘনাই ব্লাড ওলাই থাকিব আৰু আমি এইটো ডক্টৰৰ ওচৰত তেতিয়া যাবই লাগিব যদি আমি যিটো নিয়ম কৈছিলোঁ নাকেৰে এনেকৈ টিপা মাৰি ধৰাৰ পিছত যদি আমাৰ এইটো নাকটো ব্লাডটো বন্ধ হৈ গৈছে তেতিয়া আমি ডক্টৰৰ ওচৰত নগ'লেও হ'ব তাৰপিছতো যদি বন্ধ হোৱা নাই 5-10 মিনিটৰ পিছত তেতিয়া আমি কৰিব পাৰোঁ কি বৰফ অলপ লৈ পেলাই এটা পেকেটত সোমাই পেলাই নাকৰ এই ছাইডৰ অংশত দিব পাৰোঁ তেতিয়া ব্লাড ভেচেলবিলাক আমাৰ সৰু হৈ যায় আৰু তেতিয়াহ'লে আমাৰ ব্লিডিংটো বন্ধ হ'ব নেক্সট আমি কৰিব পাৰোঁ যে আমি কিছুমান অভাৰ দা কাউণ্টাৰ আমি ড্ৰপ পোৱা যায় সেইবিলাক যেনেকৈ ধৰক আমি জানো লেজিঘেন বুলি ড্ৰপ পায় অট্ৰেগিন বুলি ড্ৰপ পায় এই ড্ৰপবিলাক দিলে নাকৰ কনজেশ্যনটো কমি যায় ধৰক আমাৰ কিবা চৰ্দি লাগি আছে তেতিয়াহ'লে এই ড্ৰপটো দিলে নাকৰ ব্লিডিংটো বন্ধ হ'ব পাৰে আৰু এই এইবিলাক কৰাৰ পিছত যদি নহয় আমি কিছুমান বস্তু চাব লাগিব যে আমাৰ ব্লাড ওলাইছে কিমান যদি অতি কম সময়ৰ ভিতৰতে যদি 1 কাপ ব্লাড ওলাই গৈছে নাকৰ পৰা তেতিয়াহ'লে আমি ডক্টৰৰ তাত যাব লাগিব যদি দেখা পাইছোঁ যে ব্লাড আমি 15-20 মিনিট হৈ গ'ল ব্লাড অহাৰ কাৰণে তেতিয়া ডক্টৰৰ তাত যাব লাগিব তাৰপিছত ব্লাড ওলাই আছে কিন্তু মানুহজনৰ বা সৰু সৰু যদি বাচ্চাটো যদি বয়স 2 বছৰতকৈ কম হয় বা 5-6 বছৰ তেতিয়াহ'লে ব্লাডৰ মানে আমি ডক্টৰৰ ওচৰত যাব লাগিব যদি নাকৰ পৰা তেজ ওলাই আছে আৰু পেচেণ্টটোৱে যদি লাহে লাহে আমি দেখা পাইছোঁ যে পেচেণ্টটো উশালবলৈ দিগদাৰ পাইছে পেচেণ্টটো হেঁতা পৰি গৈছে তেতিয়া আমি জানিব লাগিব যে পেচেণ্টটোৰ ব্লিডিংটো বেছি হৈছে আৰু তেতিয়া আমি তাক ডক্টৰৰ ওচৰত লৈ যাব লাগিব সৰু বাচ্চা এটা যদি 2 বছৰ বয়সতকৈ কম যদি একো ক'ব নোৱাৰে ব্লাড ওলাই আছে তেতিয়া আমি ডক্টৰৰ ওচৰত লৈ যাব লাগিব আৰু আমি দেখিছোঁ যে পেচেণ্টটো ব্লাড ওলাই থকাৰ পিছতে যদি গোটেই বমি কৰিছে তাতে ক'লা ক'লা তেজ ওলাইছে তেতিয়া আমি গম পাইছোঁ যে লাগাতকৈ বেছি আমাৰ ব্লাড গৈছে আৰু সেইবিলাক ব্লাড চলো কৰা হৈছিল আৰু সেইটো বমিৰ লগত ওলাই আছে তেতিয়াও আমি গম পাম যে ডক্টৰৰ ওচৰত যাব লাগিব ডক্টৰে আমাক কিছুমান কাম কৰিব পাৰে যে নাকত কিছুমান ড্ৰপ দি বা কিছুমান নাকত পেকিং দিব পাৰে যিটোৰ পৰা নাকৰ ব্লিডিংটো বন্ধ হ'ব আৰু কিছুমান ঔষধ দিব পাৰে যিবিলাকৰ পৰা আমি মানে আমি নেক্সট উপশমটো পাম